ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ আজি গণিত পাঠ্যপুথিৰ যেটো পাঠ নম্বৰ 3 আছিলে ভগ্নাংশ এই পাঠটোৰ ওপৰত আজি মোৰ 3 নম্বৰটো ভিডিও ইতিমধ্যে মই দুটা ভিডিও বনাইছো আশা কৰিছো তোমালোকে কিটা চাইছা বলা আজি আমি পেজ নাম্বাৰ এই প্ৰশ্ন মই ইতিমধ্যে কৰিলো এতিয়া আমি পেজ নাম্বাৰ আজি 51 ৰ পৰা আৰম্ভ কৰিম বুজি পাইছানে তোমালোকৰ 51 পেজটো উলিয়াই লোৱা এতিয়া ইয়াতে আমাক কি কৈছে চোৱা ইয়াতে আমাক এটা বৰ্গ দিছে এটো বৰ্গ দেখিছানে আৰু আমাক খুদিছে যে কোনটো অংশত কিমান ৰং কৰা আছে এতিয়া চোৱা আমাক প্ৰথমটো প্ৰশ্ন কি হল যে মুঠ কিমান অংশত হালধীয়া কৰা আছে এতিয়া আমি চোৱা ইয়াতে আমি চাব লাগিব যে টোটাল ইয়াতে কিমানটা ঘৰ আছে মানে কিমানটা ভাগ কৰা আছে এই কথা আমি জানিব লাগিব তো আমি হিসাব কৰিম 1 2 3 4 5 6 7 8 9 টোটাল কিমানটা ঘৰ আছে ইয়াতে 9টা ঘৰ আছে আৰু 9টা ঘৰৰে হালধীয়া কিমানত কৰিছে সেই কথাটো আমাক সুধিছে এতিয়া আমি যদি চাও 1 2 3 এটা তিনটা ঘৰ কি হৈছে হালধীয়া কৰিছে তাৰ মানে তেতিয়া হলে ইয়াতে কিমান 9 ভাগৰ 3 কিমান 9 ভাগৰ 3 ঠিক আছে এটা 9 ভাগৰ 3 লিখিলে হৈ যাব তাৰ মুঠ কিমান অংশত ৰঙা কৰা হৈছে এতিয়া চোৱা ইয়াতে আমাক কিমান ৰঙা কৰা হৈছে এই এঘৰ দুঘৰ তিনি ঘৰ চাৰি ঘৰ ৰং কৰা হৈছে তাৰ মানে 9 ভাগৰ আমি লিখিব লাগিব 9 ভাগৰ 4 9 ভাগৰ 4 লিখিব লাগিব ঠিক এইদৰে গণবৰ মুঠ কিমান অংশ নীলা কৰা হৈছে গণবৰ মুঠ কিমান অংশ নীলা কৰা হৈছে তেতিয়া হলে আমি কি লিখিম এতিয়া চোৱা নীলা আমি মাত্ৰ দেখিছো দুঘৰ গতিকে 9 ভাগৰ 2 আমি কি লিখিব লাগিব 9 ভাগৰ 2 লিখিব লাগিব ঠিক আছে তেতিয়া এইখিনি আমাৰ কিমান অংশত ইয়াতে কিমান অংশত নীলা হালধীয়া কৰা আছিল সেই কথাটো আমাক সুধিছিল আমি ইতিমধ্যে এইখিনি কৰিছো ঠিক আছে নেক্সট কি আছে চাম বলা এতিয়া চোৱা এইখিনি আমাক বাওঁফালৰ লগত সোঁফালে কি কৰিবলৈ কৈছে ইয়াতে যিমান ৰং কৰা আছে ইয়াতে সিমান ৰং কৰিবলৈ কৈছে মই তোমালোকক কৈ দিছো এটা কথাটো কি হৈছে কথাটো প্ৰথমটো আমাক কৈ দিলে প্ৰথমটো আমাৰ কৰিবলৈ কোনো প্ৰয়োজন নাই এতিয়া চোৱা ইয়াত কি হৈছে ইয়াতে কিমান ভাগৰ কিমান অংশত ৰং কৰা হৈছে আমাক সেই কথাটো সুধিছে এতিয়া চোৱা তোমালোকে যদি ইয়াতে চোৱা তেতিয়া হলে আমি ইয়াতে কি পাম যে টোটাল ঘৰ কিমান আছে 1 2 3 4 ঘৰ আছে হয়নে নহয় এতিয়া 4 ঘৰে কিমান ঘৰত ৰং কৰি থৈছে এক ঘৰত ৰং কৰি থৈছে গতিকে আমি কি লিখিব লাগিব আমি লিখিব লাগিব 4 ভাগৰ 1 অংশ বাকি কিটাটো একে কথা সমান মানে 4 ভাগৰ 1 অংশতে ৰং কৰি থৈছে হয়নে নহয় 4 ভাগৰ 1 অংশত ৰং কৰি থৈছে গতিকে আমি কি লিখিম 4 ভাগৰ অংশ 4 ভাগৰ 1 অংশ বুলি লিখিব লাগিব এতিয়া চোৱা ইয়াতে আমি টোটাল আমি গোটেই তিনিটা যদি মিলাই দিও তেতিয়া হলে কি হ'ব ইয়াতে এক ঘৰ ৰং কৰিলে ইয়াতো এক ঘৰ ৰং কৰিলে ইয়াতো এক ঘৰ ৰং কৰিলে তাৰমানে টোটাল 3 ঘৰ ৰং কৰা আছে গতিকে আমি এই ফালৰ যেটো পিকচাৰ এই পিকচাৰটো আমি কি কৰিব লাগিব 3 ঘৰ ৰং কৰি দিব লাগিব কথাটো বুজি পাইছানে ইয়াতে আমি কি কৰিম 3 ঘৰ ৰং কৰি দিম গতিকে আমি যদি ইয়াতে যিকোনো 3 ঘৰ এনেকে তোমালোকে ৰং কৰিবা মই তোমালোকক জাস্ট দেখাই দিছো মোৰ ৰংবোৰ বাহিৰত ওলাই গৈছে কোনো কথা নাই তোমালোকে কথাটো বুজি লবা খালি হা কি হৈছে কথাটো এটো আমি এই ধৰণে আমি ৰং কৰিলো ঠিক আছে তেতিয়াহলে আমি কিমান ভাগৰ কিমান অংশত ৰং কৰিলো তেতিয়ালে ইয়াত 4 ভাগ আছিল 4 ভাগৰে আমি 3 ভাগত ৰং কৰিলো কি হ'ব 4 ভাগৰে আমি 3 ভাগত ৰং কৰিলো তাৰ মানে এটো 4 ভাগৰ 3 হ'ল হয়নে নহয় কথাটো হেতুৱে তাৰ পিছত এতিয়া এইটা চোৱা আকৌ এটো হৈ গল এটা তলৰটো আমি চাও আহা তলৰটো আমাক কি দিছে চোৱা এতিয়া ইয়াতে আমাৰ কি হ'ল কিমান ভাগ আছে সেই কথাটো আমি প্ৰথমে চাব লাগিব ইয়াতে 8 ভাগ আছে টোটাল তোমালোকে যদি চোৱা 1 2 3 4 5 6 7 8 আৰু 8 ভাগৰে কিমান ৰং কৰি থৈছে এক অংশত ৰং কৰি থৈছে তেতিয়াহলে আমি কি লিখিম 8 ভাগৰ 1 অংশ আমি লিখিম 8 ভাগৰ 1 অংশ ঠিক আছে ঠিক একেধৰণে বাকি কিটাটো হে একে কথাই মানে সেম হৈ আছে 8 ভাগৰ 1 অংশ ইয়াতো আহে 8 ভাগৰ 1 অংশ মানে গোটেই কিটাতে কি হৈছে 8 ভাগৰ 1 অংশ হৈ আছে 8 ভাগৰ 1 অংশ হৈ আছে আৰু ইয়াতে 8 ভাগৰ 1 অংশ হৈ আছে এতিয়া আমি এফালে কি কৰিব লাগিব আমি কি কৰিলে টোটাল আমি কিমান কৰিলো যে ইয়াত 1 2 3 4 5 টোটাল 5 ঘৰত ৰং কৰা আছে আমি যদি এইখিনি গোটেইখিনি ইয়াতে মিলাও এটো আমি অকমান ডাঙৰ কৰি দিছো গোটেই আমি যদি ইয়াতে মিলাও কি হ'ব তেতিয়া হলে এই কথাটো তোমালোকে চোৱা ইয়াতে আমি কি কৰিব লাগিব ইয়াত 5 ঘৰত ৰং কৰিব লাগিব কিমান ৰং কৰিব লাগিব 5 ঘৰত ৰং কৰিব লাগিব গতিকে আমি ইয়াতে 5 ঘৰত ৰং কৰিম এতিয়া ঠিক আছে গতিকে আমি ইয়াতে যিকোনো 5 ঘৰ ৰং কৰি দিলে হল তোমালোকে ইয়াৰে যিকোনো 5 ঘৰ ধৰা এটো কৰিলা গতিকে
আমি কি কৰিলো টোটেল ইয়াত 8 ভাগৰ 5 অংশ ৰং কৰিলো এতিয়া আমি কিমান ভাগৰ কিমান অংশত ৰং কৰিলো 8 ভাগৰ 5 অংশত ৰং কৰিলো ঠিক আছে এটো হৈ গল গতিকে এখিনি তিনি উজু আছে তোমালোকে চাবা এখিনি ইয়াত বিশেষ মানে টান একো নাই বুজিবলগীয়া কথা ওকে নেক্সট কি আছে চাওঁ বলা এতিয়া চোৱা এইখিনিতে এটা কথা ভালকে মন কৰা তোমালোকে কথাটো কি এই ৰং কৰা আকৃতিকিটালে মন কৰাচোন তোমালোকে যদিও ইয়াত চোৱা এই বস্তুটো দুই ভাগৰ এক কৰিছে মানে বস্তুটো দুভাগ কৰি এভাগত ৰং দি থৈছে ইয়াত আকৌ কি কৰিলে ইয়াতে তোমালোকৰ বস্তুটো চাৰি ভাগ কৰিলে চাৰি ভাগৰ দুই অংশত ৰং দিলে ইয়াতে বস্তুটো ছভাগ কৰিলে ছভাগৰ তিনি ভাগত ৰং দিলে আৰু ইয়াতে কি কৰিলে আঠ ভাগৰ চাৰি অংশত ৰং দিলে কিন্তু তোমালোকে যদি ভাল ধৰণে মন কৰা ইয়াতে ৰং কৰা অংশ কিন্তু সমান সমান ইয়াতো চোৱা এফাল সম্পূৰ্ণ ইয়াতো হে সমানেই হৈছে ইয়াতো সমানেই হৈছে হয়নে নহয় ইয়াতো সমানেই হৈছে তাৰ মানে কি যে যদিও ইয়াত সবৰে ভাগ আৰু ৰং কৰা অংশ বেলেগ বেলেগ কিন্তু আমি যদি একেবাৰে শেষত চাও ইহঁতৰ কিন্তু ৰং কৰাৰ যেটো অংশ সেইটো কিন্তু সমান সমান তাৰ মানে আমি কি বুজিছো যে দুই ভাগৰ এক মানে যিমান এই চাৰি ভাগৰ দুই মানো সেই হিমান অংশতে ৰং কৰিছে এফালো ছয় ভাগৰ তিনি অংশত সমানে ৰং কৰিছে আঠ ভাগৰ চাৰি অংশটো সমানে ৰং কৰিছে গতিকে ইয়াতে বিশেষ বুজিবলগীয়া একো বিশেষ কথা নাই মানে কি আমি এইবিলাকক সমান মানৰ ভগ্নাংশ বুলি কয় দুই ভাগৰ এক মানে যিমান চাৰি ভাগৰ দুই মানো সমান বা আঠ ভাগৰ চাৰি মানো সমান নহয়নে গতিকে এইখিনি সেই কথাটোকে ইয়াতে আমাক কৈছে তোমালোকে ভালদৰে চাবা এই কথাটো সেই কথাটোকে আমাক ইয়াতে কৈছে যে দুই ভাগৰ সমান দুই ভাগৰ এক অংশ সমান চাৰি ভাগৰ দুই সমান ছয় ভাগৰ তিনি অংশ সমান আঠ ভাগৰ চাৰি অংশ সেইখিনি কথা তাৰপিছত এতিয়া ওপৰত দেখুৱা ধৰণে তলৰ চিত্ৰপটত ৰং কৰি সমান ভগ্নাংশবোৰ লিখো আহা এতিয়া আমাক প্ৰথমটো কৰি দিছে ইয়াতে কি কৰিলে এই বস্তুটো পাঁচ ভাগ কৰিলে পাঁচ ভাগৰে এক অংশত ৰং দিলে ঠিক ইয়াতে আকৌ কি কৰিলে বস্তুটো 10 ভাগ কৰিছিলে 10 ভাগৰে দুই অংশত ৰং দিলে কিন্তু তোমালোকে যদি ভালদৰে মন দি চোৱা ইয়াৰ যিখিনি ৰং কৰা অংশ আৰু ইয়াৰ যিখিনি ৰং কৰা অংশ কিন্তু সমান হয়নে নহয় এইখিনি এই ৰং কৰা অংশখিনি ৰং কৰা অংশখিনি সমান হয়নে নহয় হয় গতিকে আমি তলত কি কৰিব লাগে এই ছবি কিটাটো আমি ইয়াতে যেনেকে দিছে এতিয়া চোৱা ইয়াত যিমানখিনি ৰং কৰি থৈছে ইয়াতে যিমান অংশ ৰং কৰা আছে আমি ইয়াতো সমান অংশই ৰং কৰিব লাগে গতিকে আমি যদি সমান সমান ৰং কৰি দিওঁ তেতিয়াহলে আমি এইখিনি কৰিব লাগিব হয়নে নহয় আমি এই অংশটো ৰং কৰি দিব লাগিব তেতিয়াহলে তোমালোকৰ কিতাপতে এইখিনি সব কিতাপতে কৰিবলৈ তোমালোকক দিছে তোমালোকে কিতাপতে কৰিবা হ'ব এতিয়া আমি এইখিনি ৰং কৰি দিলো ঠিক আছে তাৰ পিছত আকৌ ইমান ইয়াত যিমান আছিল আমি ইয়াত ৰং কৰিলো আৰু ইয়াতো আমি ৰং কৰিম পিছত আমি ভগ্নাংশবোৰ লিখিম প্ৰথমে আমি ৰং কৰি লওঁ সমান সমান ভাগ একদম সমান সমান অংকত আমি কি কৰিছো ৰং কৰি লৈছো এতিয়া চোৱা কিন্তু সবৰে কিন্তু ভাগ বেলেগ বেলেগ হয়নে নহয় সবৰে ভাগ বেলেগ বেলেগ হৈছে কিন্তু এতিয়া আমি ইয়াত ৰং কৰিলো এতিয়া তোমালোকে যদি ভাল ধৰণে চোৱা এটা কি দেখিছা বাৰু যে ইয়াতে আমি কিমান আছিল বস্তু দুই ভাগৰ এক আছিল হয় না দুই ভাগৰ এক অংশত ৰং কৰা আছে দুই ভাগৰ এক অংশত ৰং কৰা আছে তো ইয়াতে কি হৈছে ইয়াতে তোমাৰ চাৰি ভাগ আছিল চাৰি ভাগৰ দুই অংশত ৰং কৰা হল চাৰি ভাগৰ দুই অংশত ৰং কৰিলে আকৌ ইয়াতে কিমান হল আঠ ভাগ আছিল আঠ ভাগৰ চাৰি অংশত ৰং কৰিছে আঠ ভাগৰ চাৰি অংশত ৰং কৰিছে কিন্তু ইয়াতে চোৱা ৰং কৰা অংশ কিন্তু সমান ইয়াতে যিমানখিনি ৰং কৰা আছে ইয়াতো সমানে ৰং কৰা আছে আৰু ইয়াতো সমান ৰং কৰা আছে বুজি পাইছা মাত্ৰ ইহঁতৰ কি হৈছে ভাগ আৰু অংশটোহে বেছি হৈছে কিন্তু ৰং কৰা অংশ সমানে হৈছে ঠিক আছে গতিকে এইখিনি কথা নেক্সট আমি এটো কৰিব বলা এতিয়া এটো চোৱা ইয়াতে আমাক প্ৰথমে ইয়াত কিমানখিনি ৰং কৰি থৈছে এই সমান সমান অংশ আমি ইয়াত এইখিনি ৰং কৰো গতিকে ৰং কৰিলে আমি কি হ'ব এইখিনি আমি যদি এই সমান সমান অংশটো ৰং কৰো গতিকে আমি ইমানখিনি অংশত ৰং কৰিব লাগিব বুজি পাইছানে ইমানখিনি অংশত আমি ৰং কৰিব লাগিব ওকে ইমানখিনি অংকত ৰং কৰি দিলো এতিয়া আমি ভগ্নাংশ হিচাপত আমি ইয়াক লিখো যে কিমানৰ ৰং কৰিলো ঠিক আছে এতিয়া এফালে চোৱা কিমান আছিল তিনি ভাগৰে কিমানৰ ৰং কৰা আছে এক অংশত ৰং কৰা আছে হয়নে নহয় তিনি ভাগৰ এক অংশত ৰং কৰা আছে আকৌ ইয়াতে চোৱা তোমালোকে ইয়াত কি হৈছে ছভাগ কৰা আছিল ছভাগৰ দুই অংশত ৰং কৰা আছে বুজিছা তেতিয়াহলে আজি আমি এই ভিডিঅ'টোত কি কৰিলো এই 52 নম্বৰ পৃষ্ঠা আৰু 51 নম্বৰ পৃষ্ঠা এই দুটা পৃষ্ঠা আমি কৰিছো 51 আৰু 52 ইয়াতে আমাক
কিছুমান ধুনীয়া কথা দিছিলে আশা কৰোঁ তোমালোকে আজি এই ভিডিঅ'টোত থকা কথাখিনি বুজি পাইছা আৰু এই ভিডিঅ'টো আজি এইখিনিতে সামৰিছোঁ নেক্সট ভিডিঅ'টোত আমি ইয়াৰ যিকেইটা নেক্সট পেজ আছে আমি সেইকেইটা কৰিম অ'কে অলৰাইট থেংক ইউ